নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। মোৰ চেনেল জব এডুকেশ্যন ইউটিউব চেনেল যাবলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, তোমালোকে থাম্বনেইলটো দেখি গম পাইছাই যে আজি মই আছাম ৰাইফলছৰ কিছু জবৰ বিষয়ে আলোচনা কৰিবলৈ আহিছোঁ। আহা আমি আছাম ৰাইফলছৰ জবৰ কেনেধৰণে অনলাইন এপ্লিকেশ্যন আৰু ফিজ কিমান, বয়স কিমান লাগিব ইত্যাদি বিষয়ে জানো আহা। আৰু এইখিনি সম্পূৰ্ণ জানিবৰ কাৰণে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাবা। আৰু মোৰ নমস্কাৰ বন্ধু বান্ধৱীসকল, আহা আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, তোমালোকে এইটো ডাইৰেক্ট এডভাৰটাইজটোত মই দেখাইছোঁ। এই এডভাৰটাইজৰ লিংকটো তোমালোকক মই ডেছক্ৰিপশ্যনত দি দিম। তোমালোকে তাৰ পৰা ডেছক্ৰিপশ্যনত গৈ ইয়াৰ লিংকটো লৈ তোমালোকে এডভাৰটাইজটো ভালদৰে চাব পাৰিবা। মই কিছু অংকৰ এডভাৰটাইজটো দেখুৱাব বিচাৰিছোঁ তোমালোকক। এই যে দেখিছা, প্ৰথম আমি এতিয়া আৰম্ভ কৰিছোঁ। এইটো তোমাৰ অনলাইনৰ লাষ্ট ডেটটো হৈছে এইটো দেখিছা, ইয়াতে তোমালোকৰ 30 জুলাই 2023 আৰু এইটো অনলাইন আৰম্ভ হৈছে 1 জুলাইৰ পৰা আৰম্ভ হৈছে। মোৰ এই ভিডিঅ'টো বনোৱা দুদিন দেৰি হৈ গ'ল, কিছু কামত ব্যস্ত আছিলোঁ, গতিকে এইটো কৰিব পৰা নাছিলোঁ। আজি তোমালোকৰ কাৰণে এইটো লৈ আহিছোঁ। আৰু এইটো তোমালোকৰ দেখিছা এডভাৰটাইজটো ওলাইছিলে 30 জুনত, 30 তাৰিখত ওলাইছিলে। 1 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু 30 তাৰিখলৈকে অনলাইন এপ্লিকেশ্যন থাকিব। এতিয়া চোৱা, তললৈ আহা, আমি তললৈ চাওঁ। ইয়াৰ বিষয়ে ডিটেইলছ আমি কিছু জানি লওঁ। ইয়াতে যিখিনি পোষ্ট আছে, পোষ্টখিনি মেক্সিমাম পোষ্টেই হৈছে স্পৰ্টছৰ লগত জড়িত হয়। ইয়াতে টোটেল তোমালোকৰ পোষ্ট আছে, এইটো চাই ল'বা, টোটেল পোষ্ট আছে টোটেল পোষ্ট আছে, গ্ৰেণ্ড টোটেল পোষ্ট হৈছে 81 পোষ্ট আছে। টোটেল 81 পোষ্ট আছে। আমি 81 পোষ্টৰ বিষয়ে এপ্লাই কৰিব পাৰিম। এতিয়া আমাৰ স্পৰ্টছবিলাক আছে, তোমালোকে ইয়াতে চাবা। কিছুমান আছে বেডমিণ্টন, বক্সিং, আৰ্চাৰী আছে, ক্ৰছ কাণ্ট্ৰি আছে, আৰু তোমাৰ ৰয়িং আছে, ফুটবল আছে, এথলেটিক্স আছে। এইবিলাক তেনেধৰণে বিভিন্ন ধৰণৰ পোষ্টৰ মানে কি পোষ্টত আছে সেইখিনি তোমালোকে ইয়াতে পাই যাবা। টোটেল 81 পোষ্ট তোমাৰ আছে ইয়াতে আমাৰ। এতিয়া আমি 81 পোষ্টৰ বিষয়ে আমি এপ্লাই কৰিবলৈ হ'লে আমি কেনেধৰণে কৰিম, কি কৰিম? আমি ইয়াতে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। ইয়াৰে যিটো এপ্লিকেশ্যন আছে, এপ্লিকেশ্যনটো আমি অনলাইনত কৰিব লাগিব। অনলাইনৰ এপ্লিকেশ্যন লিংকটো মই ডেছক্ৰিপশ্যনত দিয়া থাকিব। তোমালোকে ডেছক্ৰিপশ্যনৰ পৰা গৈ ডাইৰেক্ট অনলাইন লিংকৰ এপ্লিকেশ্যনত যাব পাৰিবা আৰু তাতে গৈ তোমালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিবা। আৰু ইয়াতে আমি যিটো ফিজ পে'মেণ্ট কৰিব লাগে, এইটো হৈছে ফিজৰ কাৰণে আহিলোঁ। ফিজটো তোমালোকৰ ফিজ ষ্ট্ৰাকচাৰটো 100 টকা পে' কৰিব লাগে। কোনে কৰিব লাগিব? জেনেৰেল আৰু OBC কেণ্ডিডেটসকলে। আৰু বাকী তোমাৰ ST হওক, SC হওক, এই কেণ্ডিডেটকেইটাৰ কাৰণে এইটো তোমাৰ ফিজটো কোনো ধৰণৰ দিব নালাগে, ফ্ৰী থাকিব। আৰু এই ফিজটো তোমালোকে পে' কৰিব লাগিব ক'ত? SBI কাৰেণ্ট একাউণ্ট। এটা কাৰেণ্ট একাউণ্ট দিয়া থাকিব। এডভাৰটাইজত তোমালোকে কাৰেণ্ট একাউণ্টটো পাই যাবা। এইটো SBI কাৰেণ্ট একাউণ্ট আছে। SBI কাৰেণ্ট একাউণ্টত তোমালোকে এইটো পে'মেণ্টটো কৰিব লাগিব। পে'মেণ্ট কৰাৰ পাছত যিটো পে'মেণ্টৰ শ্লিপ হ'ব, শ্লিপটো তোমালোকে কপি ইয়াতে এটেচমেণ্ট কৰি দিব লাগিব। অনলাইন এপ্লিকেশ্যনৰ লগত তোমালোকে এইটো কপি পঠাব লাগিব। এইটো তোমালোকৰ ডিটেইলছটো ইয়াতে পাই যাবা। আৰু ইয়াৰে কোৱালিফিকেশ্যনবিলাক তোমাৰ বেলেগ নহয়, চব মেট্ৰিক পাছেই কৰিব লাগে। মেট্ৰিক পাছ হ'লে হৈ যাব। আৰু এইজৰ ৰিলেক্সেশ্যনটো তোমাৰ পাবা। এইজটো ইন জেনেৰেলি তোমাৰ 18 পৰা 23 বছৰ ভিতৰত আছে। 18 পৰা 23 বছৰ ভিতৰত হয়। আৰু ৰিলেক্সেশ্যনটো তোমালোকৰ হ'ব, ৰিলেক্সেশ্যন আছে। ৰিলেক্সেশ্যন তোমাৰ জেনেৰেল আৰু OBC খিনিৰ কাৰণে হ'ব। জেনেৰেল আৰু OBCৰ কাৰণে ৰিলেক্সেশ্যনটো পোৱা নাযাব। আৰু বাকীখিনিৰ কাৰণে তোমাৰ এইটো 180ৰ পৰা 190 লৈকে 1 আগষ্টৰ পৰা তোমাৰ 2005ৰ ভিতৰত জন্ম হোৱা হ'ব লাগিব। আৰু ইয়াৰে ক্ষেত্ৰত 1 আগষ্টৰ পৰা 95ৰ ভিতৰত হ'ব লাগিব। এইখিনিহে আছে। তোমালোকে ৰিলেক্সেশ্যনটো চাই ল'বা। গোটেইখিনি মই ডিটেইলছ পোৱাটো সম্ভৱ নহ'ব, কওঁতে গোটেই ভিডিঅ'টো বহুত দীঘলৈ যাব। গতিকে তোমালোকে এইখিনি চাবা। আৰু ইয়াৰে অনলাইন এপ্লিকেশ্যনৰ গোটেই বস্তুটো মই ইয়াতে দি দিম।
লিংককেইটা যিকেইটা লিংকৰ তোমালোকৰ প্ৰয়োজন আছে এইকেইটা মই গোটেইকেইটা লিংক দিয়া থাকিব আৰু ফিজিকেল ফিটনেছটো তোমালোকৰ কিমান কি লাগিব অসমৰ কাৰণে কিমান লাগিব বাকী ষ্টেটৰ কাৰণে কিমান লাগিব সকলোবিলাক ইয়াতে এডভাৰটাইজত তোমালোকে পাই যাবা এইখিনি চাবা কাইলৈ অনলাইন এপ্লাইটো কৰি দিবা কৰিবা বুলি কৰিবা আৰু কৰাৰ পাছত তোমালোকে যিটো ফিজ পাতি আছে গোটেইখিনি পে'মেণ্ট কৰি ল'বা ডেটৰ আগত কৰিবা তাৰপিছতে তোমালোকে ইণ্টাৰভিউ কলিং পাবা ইয়াতে তোমাৰ পেজ আছে PDF ফাইলটো 7টা পেজ আছে গোটেই 7টা পেজটো ভালকৈ তোমালোকে অধ্যয়ন কৰি চাবা গোটেইখিনি কৰিব পাৰিবা ঠিক আছে মই অনলাইনৰ এপ্লিকেশ্যন লিংককেইটা দি দিম সেইকেইটা চাই ল'বা থেংক ইউ আজিলৈ ইমানে ধন্যবাদ